নমস্কাৰ বন্ধু বান্ধৱীসকল আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক অসম সাহিত্য সভাৰ লগত জড়িত বহুতকেইটা প্ৰশ্নৰ আপোনালোকৰ উত্তৰ দিয়াৰ চেষ্টা কৰিম। হয় বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক অসম সাহিত্য সভাৰ লগত জড়িত অথচ বড়ো সাহিত্য সভাৰ বিষয়েও আমি আলোচনা কৰিম। চ' আসাম পুলিচৰ ABUB বা আসাম পুলিচৰ SIৰ বাবে অসম সাহিত্য সভা বা বড়ো সাহিত্য সভা এই দুইটা টপিকেই বহুত বেছি ইম্পৰ্টেণ্ট হয়। চ' অসম সাহিত্য সভাৰ পৰাও প্ৰশ্ন আহে আৰু বড়ো সাহিত্য সভাৰ পৰাও প্ৰশ্ন আহে। মই আপোনালোকৰ লগত বেছি কথা নকওঁ, আপোনালোকক মই এইটোৱে কৈ আছোঁ যে এই ভিডিঅ'টো কমপ্লিটলি এটা ডেডিকেটেড ভিডিঅ' অসম সাহিত্য সভা আৰু বড়ো সাহিত্য সভাৰ ওপৰত। চ' ভিডিঅ'টো আপুনি শেষলৈ চাই থাকিব, আহক আমি আগলৈ আগবাঢ়ো। বন্ধু বান্ধৱীসকল, আপোনালোকৰ মাজৰ পৰা বহুতেই কমেণ্ট কৰি আছিল যে PDF দিয়াৰ কাৰণে, আৰু তাৰ বাবে আমি আপোনালোকৰ বাবে 600+ MCQৰ এটা ই-বুক ক্ৰিয়েট কৰিছোঁ। চ' আপুনি এই ই-বুকটো ডেছক্ৰিপশ্যনত লিংক আছে, যদি আপোনাৰ প্ৰয়োজন তেনেহ'লে ল'ব পাৰে। এই ই-বুকটোৰ লগতে আমি প্ৰিভিয়াছ 3 ইয়াৰ্ছৰ কুৱেশ্যন পেপাৰৰ লিংক এই ই-বুকটোৰ ভিতৰতে দিছোঁ ফ্ৰী। চ' আপুনি যদি এই ই-বুকটো ল'ব বিচাৰে ডেছক্ৰিপশ্যনত লিংক আছে। চ' আহক আমি আগলৈ আগবাঢ়ো আৰু অসম সাহিত্য সভাৰ বিষয়ে জানো। প্ৰথমতে আমি হেডিংটো চাওঁ যে অসম সাহিত্য সভা, ঠিক আছে? আজি আমি অসম সাহিত্য সভাৰ বিষয়ে পঢ়িম। প্ৰথমতে আমি অসম সাহিত্য সভাৰ পূৰ্বৰ নাম আছিল কি, অভা উষা, অৰ্থাৎ অসমীয়া ভাষা উন্নতি সাধনী সভা। বন্ধু বান্ধৱীসকল, আপুনি ইম্পৰ্টেণ্ট পইণ্ট হয় মনত ৰাখিব যে অসম সাহিত্য সভাৰ পূৰ্বৰ নাম আছিল অসমীয়া ভাষা উন্নতি সাধনী সভা, অভা উষা সভা। আৰু এই অভা উষা অৰ্থাৎ অসমীয়া ভাষা উন্নতি সাধনী সভা 1888 চনৰ 25 আগষ্টত অসমীয়া ভাষা উন্নতি সাধনী সভা প্ৰতিষ্ঠা কৰা হৈছিল। আপুনি মনত ৰাখিব 1888 চনৰ 25 আগষ্টত আপুনি মনত ৰাখিব। আৰু ইয়াৰ পিছত আছে যে ইয়াৰ লগত জড়িত ব্যক্তিসমূহ আছিল, অৰ্থাৎ এই অসমীয়া ভাষা উন্নতি সাধনী সভাৰ লগত ব্যক্তিসকল আছিল জড়িত। যি ব্যক্তিসকল আছিল, প্ৰথমতে আছে লক্ষ্মীনাথ বেজবৰুৱাৰ নাম, হেমচন্দ্ৰ গোস্বামী, বেণুধৰ ৰাজখোৱা, ডালিমচন্দ্ৰ বৰা আৰু তীৰ্থনাথ শৰ্মা, কমলচন্দ্ৰ শৰ্মা ইত্যাদি এইসকল লোক এই অসমীয়া ভাষা উন্নতি সাধনী সভাৰ লগত জড়িত আছিল। কিমান চনত প্ৰতিষ্ঠা কৰা হৈছিল? 1888 চনত। আপুনি মনত ৰাখিব, ইম্পৰ্টেণ্ট পইণ্ট হয়। আৰু নেক্সট আছে যে অসমীয়া ভাষাৰ উন্নতি সাধনী সভাই 1917 চনত অসম সাহিত্য সভাৰ ৰূপ ধাৰণ কৰে। অৰ্থাৎ আমি ইয়াৰ পৰা এইটো জানিব পাৰোঁ যে 1917 চনত অসম সাহিত্য সভা প্ৰতিষ্ঠা হৈছিল, কিন্তু ইয়াৰ আগতে ইয়াৰ নাম আছিল অসমীয়া ভাষা উন্নতি সাধনী সভা। নেক্সট পইণ্টত আছে যে অসম সাহিত্য সভাৰ প্ৰধান উদ্দেশ্য, মোষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয় যে অসম সাহিত্য সভাৰ উদ্দেশ্য কি বা প্ৰধান উদ্দেশ্য কি। উদ্দেশ্য হৈছে অসমীয়া ভাষা সংস্কৃতিৰ বিকাশ। আপুনি মনত ৰাখিব, অসমীয়া ভাষা সংস্কৃতিৰ বিকাশ হৈছে অসম সাহিত্য সভাৰ প্ৰধান উদ্দেশ্য। ইয়াৰ প্ৰধান কাৰ্যালয় যোৰহাটৰ চন্দ্ৰকান্ত সন্দিকৈ ভৱনত অৱস্থিত। ইম্পৰ্টেণ্ট পইণ্ট হয়, বহুত ইম্পৰ্টেণ্ট পইণ্ট হয় যে অসম সাহিত্য সভাৰ কাৰ্যালয় ক'ত অৱস্থিত বা হেডকোৱাৰ্টাৰ ক'ত অৱস্থিত, মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। আপুনি মনত ৰাখিব, যোৰহাটত অৱস্থিত আৰু যোৰহাটৰ চন্দ্ৰকান্ত সন্দিকৈ ভৱনত অৱস্থিত। চ' নেক্সট আছে যে অসম সাহিত্য সভা 1917 চনৰ ডিচেম্বৰত শিৱসাগৰ জিলাৰ অসম সাহিত্য সভাৰ প্ৰথমখন অধিৱেশন অনুষ্ঠিত হৈছিল। ইম্পৰ্টেণ্ট পইণ্ট হয় যে প্ৰথম অসম সাহিত্য সভা ক'ত অনুষ্ঠিত হৈছিল। আপুনি মনত ৰাখিব, 1917 চনত ডিচেম্বৰত শিৱসাগৰত প্ৰথম অসম সাহিত্য সভাৰ অধিৱেশন অনুষ্ঠিত হৈছিল আৰু সভাপতিত্ব কৰিছিল পদ্মনাথ গোহাঁই বৰুৱাই। মনত ৰাখিব, পদ্মনাথ গোহাঁই বৰুৱা আছিল অসম সাহিত্য সভাৰ প্ৰথমজন সভাপতি আৰু শৰৎচন্দ্ৰ গোস্বামী অসম সাহিত্য সভাৰ প্ৰতিষ্ঠাপক সম্পাদক আছিল। ইম্পৰ্টেণ্ট পইণ্ট হয় যে অসম সাহিত্য সভাৰ প্ৰতিষ্ঠাপক সম্পাদক কোন আছিল, শৰৎচন্দ্ৰ গোস্বামী। 1920 চনৰ পৰা 1927 চনলৈকে তেখেত সম্পাদকৰ পদত অধিষ্ঠিত আছিল। কিমান চনৰ পৰা কিমান চনলৈকে শৰৎচন্দ্ৰ গোস্বামী সম্পাদক পদত অধিষ্ঠিত আছিল? 1920 চনৰ পৰা 1927 চনলৈ আপুনি মনত ৰাখিব। চ' নেক্সট আছে যে এই পইণ্টটোত আছে অসম সাহিত্য সভাৰ নীতিবাক্য। ইম্পৰ্টেণ্ট পইণ্ট হয় এই ভিডিঅ'টোত দিয়া প্ৰত্যেকটো পইণ্টেই ইম্পৰ্টেণ্ট হয়, আপুনি মনত ৰাখিব। যদি আপুনি নোট আৰু পেন লৈ বহিছে বহুত ভাল, যদি আপুনি নোট আৰু পেন লৈ বহা নাই তেনেহ'লে আপুনি এই ভিডিঅ'টোত দিয়া প্ৰত্যেকটো পইণ্ট আপুনি মনত ৰাখিব। স্ক্ৰীনশ্বট মাৰক, যি কৰক কৰক, কিন্তু আপুনি মনত ৰাখিব যদি আপুনি আসাম পুলিচৰ বাবে তৈয়াৰী কৰি আছে। ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট পইণ্ট হয়। চ' কি আছে যে অসম সাহিত্য সভাৰ নীতিবাক্য কি, চিৰচেনেহী মোৰ ভাষা জননী। অসম সাহিত্য সভাৰ নীতিবাক্য হৈছে চিৰচেনেহী মোৰ ভাষা জননী। আৰু এই অসম সাহিত্য সভা 1926 চনৰ পৰা অসম সাহিত্য সভাই
অসম সাহিত্য বা পত্রিকা নামেরে অসমীয়া ভাষা সাহিত্যর গবেষণাধর্মী বিশ্লেষণাত্মক প্রবন্ধরে এখন তিনিমহীয় আলোচনী প্রকাশ করে আহিছে। আপনি মনত রাখব 1917 চনত অসম সাহিত্য সভা গঠন হয়েছিল। 1926 চনেরপরা অসম সাহিত্য সভায় অসম সাহিত্য সভা পত্রিকা নামৰ এটা পত্রিকা গবেষণাধর্মী বিশ্লেষণাত্মক আর প্রবন্ধরে এটা তিনিমহীয় পত্রিকা বা আলোচনী প্রকাশ করে আসছিল। আর দ্বিতীয় মহাসমরের সময়ত এই পত্রিকাখনের প্রকাশ বন্ধ করে দিয়া হয়। মনত রাখব দ্বিতীয় মহাযুদ্ধর সময়ত এই পত্রিকাখনের প্রকাশ বন্ধ করে দিয়া হয়, আপনি মনত রাখব। আর দ্বিতীয় মহাযুদ্ধর পিছত আকৌ কেই বছরমান পিছত 1954 চনেরপরা ই পুনের নিয়মিতভাবে প্রকাশ হয়ে আহিছে। কেতিয়ারপরা আকৌ প্রকাশ পাইছে 1954 চনেরপরা আকৌ পুনের প্রকাশ পাই আহিছে। আর এই পত্রিকাখন আছিল এখন তিনিমহিয়া আলোচনী বা পত্রিকা। আর এই পত্রিকাখনের নাম আছিল অসম সাহিত্য সভা পত্রিকা। আপনি মনত রাখব ইম্পর্টেন্ট পয়েন্ট হয়। 1926 চনেরপরা প্রকাশ করে আহিছিল প্রথমে। সো নেক্সট আছে যে অসম সাহিত্য সভার বর্তমান প্রতীকচিহ্নটো আপনি মনত রাখব। প্রতীকচিহ্নের বিষয়ে প্রশ্ন আহি যাব পারে যে অসম সাহিত্য সভার বর্তমানের প্রতীকচিহ্নটো 1960 চনের অক্টোবরত গ্রহণ করা হয়েছিল। এই যে চিহ্ন আছে এই চিহ্নটো 1960 চনের অক্টোবরত গ্রহণ করা হয়েছিল। ইম্পর্টেন্ট সনটো হয়, আপনি মনত রাখব ইম্পর্টেন্ট হয়। আর এই প্রতীকটো যুগল দাস নামৰ শিল্পী এজনে অঙ্কন করেছিল। মোস্ট ইম্পর্টেন্ট পয়েন্ট হয় যে অসম সাহিত্য সভার যে প্রতীক আছে সেই প্রতীকটো কোনে অঙ্কন করেছিল? যুগল দাস, আপনি মনত রাখব যুগল দাস নামৰ শিল্পী এজনে অঙ্কন করেছিল। রঙিন প্রতীক আরম্ভ হয় 1998 চন আর 1999 চনত। আপনি মনত রাখব যে এই যেটো অসম সাহিত্য সভার প্রতীক আছে এই প্রতীকটো প্রথমতে ব্ল্যাক এন্ড হোয়াইট আছিল, রঙিন নাছিল। আর রঙিন প্রতীকটো আরম্ভ হয় 1998 আর 1999 চনেরপরা, মনত রাখব ইম্পর্টেন্ট হয়। নেক্সট আমি আগলৈ আগবাহু। নেক্সট পয়েন্টত আছে যে অসম সাহিত্য সভার সভাপতি সকল। ইম্পর্টেন্ট, মোস্ট ইম্পর্টেন্ট পয়েন্ট হয় যে অসম সাহিত্য সভার সভাপতি সকল কোন আছিল। মই আপোনালোকক এই ভিডিওটোত অসম সাহিত্য সভার সকল সভাপতির বিষয়ে কথা নাপাতিম। এই ভিডিওটোত আপোনালোকৰ লগত মই মাত্র প্রথম দুজন সভাপতি আর শেষৰ দুইজন সভাপতির বিষয়ে কথা পাতিম। প্রথম সভাপতিজন আমি অথনি কথা পাতিলো যে প্রথম সভাপতিজন আছিল পদ্মনাথ গোহাঁইবৰুৱা। পদ্মনাথ গোহাঁইবৰুৱা আছিল অসম সাহিত্য সভার প্রথম সভাপতি। পদ্মনাথ গোহাঁইবৰুৱা আছিল 1917 চনত অসম সাহিত্য সভার প্রথম সভাপতি। মই অথনি কলোৱেই অসম সাহিত্য সভার প্রথম অধিবেশন 26 আর 27 ডিসেম্বরত শিবসাগরত অনুষ্ঠিত হয়েছিল। আকৌ মই কৈ আছো শিবসাগরত অনুষ্ঠিত হয়েছিল, মনত রাখব 26 আর 27 ডিসেম্বরত অনুষ্ঠিত হয়েছিল। আর প্রথম সভাপতি আছিল পদ্মনাথ গোহাঁইবৰুৱা। মই আপোনালোকক এই অসম সাহিত্য সভার উপর কমপ্লিটলি এটা এম সি কিউ লৈ আহিম। আর এই এম সি কিউটোত ইয়াত দিয়া প্রত্যেকটো পয়েন্টের উপর মই কোয়েশন বনাম আর আপনাদের উত্তর দিবর বাবে কম। আপোনালোকে এটা মক টেস্ট দিব, অতি সোনকালে মই লৈ আহিম যে এই অসম সাহিত্য সভার উপর আপনি কি জানে। এই ভিডিওটো চালে হয়তো আপনি সেই মক টেস্টটো ভালকে এটেম্প করব পাৰিব। সো অসম সাহিত্য সভার পদ্মনাথ গোহাঁইবৰুৱা 1918 চনত অনুষ্ঠিত হওয়া অসম সাহিত্য সভার বাবে তেখেত সম্পাদক হিসাবে নির্বাচিত হয়েছিল। মনত রাখব যে 1917 চনত তেও অসম সাহিত্য সভার সভাপতি আছিল আর 1918 চনত অনুষ্ঠিত হওয়া অসম সাহিত্য সভার তেও সম্পাদক হিসাবে নির্বাচিত হয়েছিল। সম্পাদক আছিল 1918 চনত আর সভাপতি আছিল 1917 চনত। আর এই সভাত অর্থাৎ 1918 চনত যে অধিবেশন হয়েছিল সেই সভাত সভাপতি আছিল চন্দ্রধর বৰুৱা। আমি গম পালো যে প্রথম সভাপতি পদ্মনাথ গোহাঁইবৰুৱা, দ্বিতীয় সভাপতি চন্দ্রধর বৰুৱা, আর ইয়াত আছে যে সেকেন্ড সভাপতি হয়েছে চন্দ্রধর বৰুৱা। আপনি মনত রাখব চন্দ্রধর বৰুৱাৰ এইটো ফটোগ্রাফ হয়, আপনি চাই লব। মনত রাখার বাবে ফটো বহুত ইম্পর্টেন্ট রোল প্লে করে, আপনি মনত রাখব। আপনি ফটোটো মাইন্ডত ইমেজটো আপনি ক্রিয়েট করে লো। সো ইয়াত আছে যে চন্দ্রধর বৰুৱা 1918 চনত গোয়ালপাড়াত অনুষ্ঠিত অসম সাহিত্য সভার সভাপতি আছিল। ইম্পর্টেন্ট পয়েন্ট হয় যে এনেকুৱা প্রশ্ন আহি যাব পাৰে যে চন্দ্রধর বৰুৱা কিমান চনত আর কত অনুষ্ঠিত অসম সাহিত্য সভার সভাপতিত্ব করেছিল। ইম্পর্টেন্ট পয়েন্ট হয় যে 1918 চনত গোয়ালপাড়াত অনুষ্ঠিত অসম সাহিত্য সভার সভাপতিত্ব করেছিল, গোয়ালপাড়াত অনুষ্ঠিত। আর 1926 চনত অসম সাহিত্য সভা পত্রিকার প্রতিস্থাপক সম্পাদক আছিল। ইম্পর্টেন্ট পয়েন্ট হয়, মই অথনি কৈছোঁ যে অসম সাহিত্য সভা পত্রিকা নামৰ এখন পত্রিকা বা এখন আলোচনী অসম সাহিত্য সভায় প্রকাশ করেছিল 1926 চনত। আর সেই পত্রিকাখনের প্রতিস্থাপক সম্পাদক আছিল কোন? চন্দ্রধর বৰুৱা। ইম্পর্টেন্ট পয়েন্ট হয়। সো নেক্সট আছে অসম সাহিত্য সভার দ্বিতীয় সভাপতি চন্দ্রধর বৰুৱাৰ বিষয়ে যে 1929 চনত সাহিত্যরত্ন উপাধি লাভ করেছিল। চন্দ্রধর বৰুৱাই 1929 চনত সাহিত্যরত্ন উপাধি লাভ করেছিল, মনত রাখব।
1930 চনত অসমৰ প্ৰতিনিধি ৰূপে ভাৰতৰ স্বাধীনতা সম্পৰ্কে আলোচনা কৰিবলৈ ইংলেণ্ডত অনুষ্ঠিত গৰণীয়া মেজমলত যোগদান কৰিছিল এইটো পইণ্ট মই এক্সট্ৰাকে ভৰাই দিছো যে আপুনি মনত ৰাখক ইম্পৰ্টেণ্ট হয় জনাৰ বহুত প্ৰয়োজন হয় যে অসমীয়া হিচাপে 1930 চনত যি গুৰণীয়া মেজমেল হৈছিল যি ৰাউণ্ড টেবুল মিটিং হৈছিল ইংলেণ্ডত সেই মিটিঙত এজ এ অসমীয়া হিচাপে তেওঁ প্ৰতিনিধি ৰূপে ভাৰতৰ স্বাধীনতা সম্পৰ্কে তেওঁক যোগদান কৰিছিল আপুনি মনত ৰাখিব তেওঁ যোগদান কৰিছিল এতিয়া আমি কথা পাতিলোঁ যে প্ৰথম সাহিত্য সভাৰ সভাপতি আৰু ছেকেণ্ড সাহিত্য সভাৰ সভাপতি পদ্মনাথ গোহাঁই বৰুৱা আৰু চন্দ্ৰদৌৰ বৰুৱাৰ বিষয়ে এতিয়া আমি আপোনালোকক কথা পাতিম আপোনালোকৰ লগত যে শেহৰ দুইজন সভাপতিৰ বিষয়ে অসম সাহিত্য সভাৰ শেহৰ দুইজন সভাপতি পৰমানন্দ ৰাজবংশী তেওঁ আছিল 2018 চনত অৰুণাচল প্ৰদেশৰ বৰডুমছাত 1 ফেব্ৰুৱাৰীৰ পৰা 4-দিনীয়াকৈ সভাৰ 74তম অধিৱেশনত তেওঁ সভাপতিত্বৰ দায়িত্ব গ্ৰহণ কৰিছিল মনত ৰাখিব যে 2018 চনত অৰুণাচল প্ৰদেশত হৈছিল অসম সাহিত্য সভাৰ অধিৱেশন 1 ফেব্ৰুৱাৰীৰ পৰা 4 ফেব্ৰুৱাৰীলৈকে হৈছিল 4-দিনীয়া কাৰ্যসূচীৰে এই অসম সাহিত্য সভাৰ অধিৱেশন অনুষ্ঠিত হৈছিল আৰু সেই সভাত পৰমানন্দ ৰাজবংশীয়ে সভাপতিত্ব কৰিছিল 2018 চনত আৰু 2019 চনতো পৰমানন্দ ৰাজবংশীয়ে সভাপতিত্ব কৰিছিল আৰু সেই অধিৱেশনটো অনুষ্ঠিত হৈছিল ৰহাত আপুনি মনত ৰাখিব 2018 আৰু 2019 চনত পৰমানন্দ ৰাজবংশী আছিল অসম সাহিত্য সভাৰ সভাপতি আৰু ইয়াৰ পিছত পৰমানন্দ ৰাজবংশী মই আপোনালোকক অথনি কৈছোঁ যে তেওঁ দুবাৰকৈ অসম সাহিত্য সভাৰ সভাপতি হৈছে আৰু 2009 চনৰ পৰা 2012 চনলৈ অসম সাহিত্য সভাৰ প্ৰধান সম্পাদক আছিল অসম সাহিত্য সভাৰ প্ৰধান সম্পাদক আছিল 2009 চনৰ পৰা 2012 চনলৈ পৰমানন্দ ৰাজবংশী তাৰপিছত 2013 চনৰ পৰা 2015 চনলৈ অসম সাহিত্য সভাৰ উপসভাপতি আছিল 2018 চনতহে তেওঁ সভাপতি হৈছিল কিন্তু ইয়াৰ আগতে 2013 চনৰ পৰা 2015 চনলৈ তেওঁ উপসভাপতি আছিল তাৰপিছত আকৌ 2015 চনৰ পৰা 2017 চনলৈ সভাৰ সম্পাদক আছিল সভাৰ সম্পাদক আছিল 2015 পৰা 2017 সভাৰ উপসভাপতি আছিল 2013 পৰা 2015 আৰু 2009 পৰা 2012লৈ সভাৰ প্ৰধান সম্পাদক আছিল আপুনি মনত ৰাখিব চ' আৰু 2018 আৰু 2019ত তেওঁ সভাৰ সভাপতি আছিল নেক্সট আমি কথা পাতোঁ যে বৰ্তমান অসম সাহিত্য সভাৰ সভাপতি কুলদৰ শইকীয়া বা কুল শইকীয়া বুলিও তেওঁক জনা যায় বৰ্তমানৰ অসম সাহিত্য সভাৰ সভাপতি হৈছে কুলদৰ শইকীয়া বা কুল শইকীয়া 2020 বৰ্ষৰ জানুৱাৰী মাহৰ 2 তাৰিখে তেওঁ অসম সাহিত্য সভাৰ সভাপতি নিৰ্বাচিত হয় ডেটটো আপুনি মনত ৰাখিব 2020 চনৰ জানুৱাৰী মাহৰ 2 তাৰিখে কুলদৰ শইকীয়া বা কুল শইকীয়া তেওঁ অসম সাহিত্য সভাৰ সভাপতি হিচাপে নিৰ্বাচিত হয় তেখেতে 1998 চনত মুনীন বৰকটকী বঁটা আৰু 2000 চনত কথা বঁটা লাভ কৰে আপুনি মনত ৰাখিব কুলদৰ শইকীয়াই 1998 চনত মুনীন বৰকটকী বঁটা আৰু 2000 চনত কথা বঁটা লাভ কৰে আৰু 2015 চনত গল্প সংকলন আকাশৰ ছবি আৰু অন্যান্য গল্পৰ বাবে তেখেতে সাহিত্য একাডেমী বঁটা লাভ কৰে প্ৰশ্নটো ইম্পৰ্টেণ্ট হয় বা পইণ্টটো ইম্পৰ্টেণ্ট হয় যে অসম সাহিত্য সভাৰ বৰ্তমানৰ সভাপতি কুলদৰ শইকীয়াই কিমান চনত বা কোনটো উপন্যাসৰ বাবে বা কোনটো গল্প সংকলনৰ বাবে কুলদৰ শইকীয়াই কোনটো গল্প সংকলনৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল আপুনি মনত ৰাখিব 2015 চনত তেওঁ সাহিত্য একাডেমী বঁটা লাভ কৰিছিল তেওঁৰ গল্প সংকলন আকাশৰ ছবি আৰু অন্যান্য গল্পৰ বাবে আপুনি মনত ৰাখিব 2015 চনত চ' নেক্সট অসমৰ বৰ্তমানৰ সাহিত্য সভাৰ সভাপতি কুলদৰ শইকীয়াই 2021 চনৰ 22 ছেপ্টেম্বৰত তেওঁ অৰুণোদয় সাহিত্য সভা আৰু ডক্টৰ মঈদুল ইছলাম বৰা স্মৃতি ৰক্ষা সমিতিয়ে শিৱসাগৰত ডক্টৰ মঈদুল ইছলাম বৰা সাহিত্য বঁটা লাভ কৰে অৰ্থাৎ সাহিত্য বঁটা গ্ৰহণ কৰে আপুনি মনত ৰাখিব যে কুলদৰ শইকীয়াই 2021 চনৰ 22 ছেপ্টেম্বৰত তেওঁক অৰুণোদয় সাহিত্য বঁটা দিয়া হয় অৰুণোদয় সাহিত্য সভা আৰু ডক্টৰ মঈদুল ইছলাম বৰা স্মৃতি ৰক্ষা সমিতিয়ে এটা সমিতিৰ নাম হৈছে ডক্টৰ মঈদুল ইছলাম স্মৃতি ৰক্ষা সমিতি আৰু সেই সমিতিয়ে শিৱসাগৰত মঈদুল ইছলাম বৰা সাহিত্য বঁটা দিয়ে বা তেওঁ গ্ৰহণ কৰে আপুনি মনত ৰাখিব আপুনি আৰু এটা বস্তু মনত ৰাখিব যে কুলদৰ শইকীয়া বৰ্তমানৰ সভাপতি অসম সাহিত্য সভাৰ তেওঁ 2020, 2021 আৰু 2022 তিনিওটা বৰ্ষতে তেওঁ সভাপতি হিচাপে নিৰ্বাচিত হৈছে আপুনি মনত ৰাখিব চ' এতিয়া আমি বন্ধু বান্ধৱীসকল আপোনাৰ লগত কথা পাতিম বড়ো সাহিত্য সভাৰ বিষয়ে বহুত ইম্পৰ্টেণ্ট পইণ্ট হয় বা বহুত ইম্পৰ্টেণ্ট টপিক হয় বড়ো সাহিত্য সভা চ' বড়ো সাহিত্য সভা প্ৰথমতে হেডিংটো আছে বড়ো সাহিত্য সভা হৈছে অসমৰ দ্বিতীয় বৃহৎ সাহিত্যিক আৰু সাংস্কৃতিক অনুষ্ঠান দ্বিতীয় বৃহৎ অৰ্থাৎ প্ৰথমটো হৈছে অসম সাহিত্য সভা আৰু দ্বিতীয়টো হৈছে বড়ো সাহিত্য সভা বড়ো সাহিত্য সভা হৈছে অসমৰ দ্বিতীয় বৃহৎ সাহিত্যিক আৰু সাংস্কৃতিক অনুষ্ঠান বড়ো সাহিত্য সংস্কৃতিৰ উন্নতি আৰু প্ৰসাৰৰ বাবে 1952 চনৰ 16 নৱেম্বৰত কোকৰাঝাৰ জিলাৰ
বহু গাঁৱত বড়ো সাহিত্য বা গঠন কৰা হয়। মনত থাকিব কিমান চনত, 1952 চনৰ 16 নৱেম্বৰত উদ্বোধন কৰা হয় কোকৰাঝাৰ জিলাৰ বহু গাঁৱত। আপুনি মনত থাকিব, ইম্পৰ্টেণ্ট পইণ্ট হয়, বড়ো সাহিত্য সভাৰ বিষয়ে প্ৰশ্ন আহিব পাৰে। চ' বড়ো সাহিত্য সভা 1952 চনৰ 16 নৱেম্বৰত অনুষ্ঠিত হৈছিল আৰু ইয়াৰ মুখ্য কাৰ্যালয় কোকৰাঝাৰত অৱস্থিত। ইম্পৰ্টেণ্ট, মষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয় যে বড়ো সাহিত্য সভাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, মষ্ট ইম্পৰ্টেণ্ট যে কোকৰাঝাৰত অৱস্থিত। 1985 চনত বড়ো ভাষাক অসমৰ দ্বিতীয়টো ৰাজ্যিক ভাষা হিচাপে স্বীকৃতি প্ৰদান কৰা হয়। এইটো বহুত ইম্পৰ্টেণ্ট পইণ্ট হয় যে কিমান চনত বড়ো ভাষাক অসমৰ দ্বিতীয়টো ৰাজ্যিক ভাষা হিচাপে স্বীকৃতি প্ৰদান কৰা হয়, 1985 চনত। আপুনি মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। আৰু বড়ো সাহিত্য সভাৰ মুখ্য কাৰ্যালয় কোকৰাঝাৰত অৱস্থিত। নেক্সট, বড়ো সাহিত্য সভাৰ বিষয়ে আছে যে বড়ো সাহিত্য সভাৰ বৰ্তমান সভাপতি হৈছে ডক্টৰ কমলেশ্বৰ কুমাৰ ব্ৰহ্ম। আপুনি মনত ৰাখিব, ডক্টৰ কমলেশ্বৰ কুমাৰ ব্ৰহ্ম হৈছে বড়ো সাহিত্য সভাৰ বৰ্তমানৰ সভাপতি। আৰু বড়ো সাহিত্য সভাৰ প্ৰথম সভাপতিজন আছিল জয়ভদ্ৰ হাগজেৰ। জয়ভদ্ৰ হাগজেৰ আছিল বড়ো সাহিত্য সভাৰ প্ৰথমজন সভাপতি। বন্ধু বান্ধৱীসকল, আশা কৰিলোঁ এই ভিডিঅ'টো আপুনি ভাল পালে। আপোনালোকক আমি বড়ো সাহিত্য সভাৰ লগতে অসম সাহিত্য সভাৰ মষ্ট ইম্পৰ্টেণ্ট পইণ্টসমূহ আমি আপোনালোকক কৈ গৈছোঁ। আপুনি যদি পেন আৰু নোট লৈ বহিছিল তেনেহ'লে আশা কৰিছোঁ আপুনি কিবা ভাল নোট কৰিব পাৰিছে, কিবা ভাল জানিব পাৰিছে, কিবা ভাল লিখিব পাৰিছে, কিবা ভাল শিকিব পাৰিছে। চ' বন্ধু বান্ধৱীসকল, আপোনালোকক মই আকৌ ৰিমাইণ্ড কৰি দিওঁ যে আপোনালোকৰ কাৰণে আমি 600+ এটা MCQৰ ইবুক ক্ৰিয়েট কৰিছোঁ। চ' এই ইবুকটো আপুনি যদি ল'ব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত লিংক আছে, আপুনি চেক আউট কৰিব যদি আপোনাৰ প্ৰয়োজন। এই ইবুকটোত আমি 600+ MCQ ইনক্লুড কৰিছোঁ, লগতে আমি প্ৰিভিয়াছ 3 ইয়াৰ্ছৰ কুৱেশ্যন পেপাৰৰ লিংক এই ইবুকটোৰ ভিতৰতে আমি আপোনালোকক প্ৰভাইড কৰিছোঁ। চ' আপুনি যদি এইটো বিচাৰে তেনেহ'লে নিশ্চয় আপুনি চেক আউট কৰিব। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টো ইমানখিনিলৈ। আপুনি যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, আপোনাৰ মতামত আমাক কমেণ্টত জনাব। আপুনি আমাৰ লগত টেলিগ্ৰাম, ইনষ্টাগ্ৰাম আৰু ফেচবুকত জইন হওক, বিশেষকৈ টেলিগ্ৰামত জইন হওক। আমি তাত আপোনালোকক কিবা মষ্ট ইম্পৰ্টেণ্ট দিয়াৰ চেষ্টা কৰোঁ আৰু তাত আমি আপোনালোকক PDF প্ৰভাইড কৰোঁ। চ' আপুনি আমাৰ লগত টেলিগ্ৰামত জইন হ'বই। আমি টেলিগ্ৰামত আপোনালোকক কিবা আপডেট থাকিলে আগতে টেলিগ্ৰামতে শ্বেয়াৰ কৰোঁ। চ' এই ভিডিঅ'টো ইমানখিনিলৈ। আপোনাক ইমানখিনিলৈ এই ভিডিঅ'টো চোৱাৰ বাবে আমাৰ ফালৰ পৰা বহুত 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 বেছি ধন্যবাদ। আপোনাৰ লগত লগ পাম আৰু এটা ভাল আৰু মষ্ট ইম্পৰ্টেণ্ট ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে আপুনি আমাৰ লগত জড়িত হৈ থাকক। জয় আই অসম।